এই কথাবিলাক ৰাজস্থানত বা কৰ্ণাটকাত বা তামিলনাডুত আছেনে নাই মই তেখেতলোকক এবাৰ চাই আহিবলৈকে অনুৰোধ কৰিছোঁ প্ৰথম কথাটোতো এই গোটেইখিনি যিখিনি মাচুলৰ কথা কোৱা হ'ল তাতে খুব বেছি অসম চৰকাৰে বা গৃহ বিভাগে বছৰটোত পাব পাৰে বিশ লাখ টকা পোন্ধৰ লাখ টকা তাতকৈতোতো নাপায় এখন যদি কোনোবাই পলিটিকেল মিটিং কৰে তাত যদি কিবা এটা অসম পুলিচক অসম পুলিচৰ খৰচৰ কাৰণে পাঁচশ বা ছয়শ টকা দিব লগা হয় তেনেকৈ অসমত কিমান পলিটিকেল ইভেণ্ট হ'ব মিটিং হ'ব সেইটো কথা সকলোৱে জানে ওলোটাই আপোনালোক সকলোৱে জানে যে অসমৰ যিমান বিহু হয় অসমত আমি ডেৰ লাখ টকাকৈ দিয়াৰ সিদ্ধান্ত লৈছোঁ ইতিমধ্যে দিও আছোঁ আৰু আপোনালোকে সকলোৱে জানে যোৱা দুৰ্গা পূজাত অসমৰ প্ৰায়সংখ্যক দুৰ্গা পূজাক আমি দহ হাজাৰকৈ টকা দিয়াৰ ব্যৱস্থা কৰিছিলোঁ এইবাৰ আমি অসমত যিমান ৰাস হ'ব প্ৰায় আঢ়ৈ হাজাৰ ৰাস হ'ব ৰাস উৎসৱ হ'ব প্ৰত্যেকখন ৰাসতে আমি ৰাস কমিটিসমূহলৈকে পঁচিছ হাজাৰকৈ টকা দিয়াৰ ব্যৱস্থা কৰিছোঁ বাবৰৰ আদৰ্শৰে গঠিত ঔৰংজেবৰ আদৰ্শৰে গঠিত কংগ্ৰেছ দলে এই বিহু কমিটিসমূহক ডেৰ লাখ টকা দিয়াটো চিন্তাও কৰিব পাৰিছিল নেকি ৰাস উৎসৱত পঁচিছ হাজাৰ টকা দিয়াটো চিন্তাও কৰিব পাৰিছিল নেকি দুৰ্গা পূজাত দহ হাজাৰ দিয়াটো চিন্তাও কৰিব পাৰিছিল নেকি আমি চিন্তা কৰা নহয় আমি দি অসমৰ ৰাইজক সেৱা কৰিছো অসমৰ কৃষ্টি সংস্কৃতিক ৰক্ষা কৰিবলৈ আমি বদ্ধপৰিকৰ আৰু তাৰ কাৰণেই চৰকাৰৰ তৰফৰ পৰা বিহুত ডেৰ লাখকৈ টকা ৰাসত পঁচিছ হাজাৰকৈ টকা আৰু দুৰ্গা পূজাত দহ হাজাৰকৈ টকা দিয়াৰ ব্যৱস্থা কৰিছোঁ গতিকে সন্মানীয় বিৰোধী দলৰ নেতাসকলক অনুৰোধ কৰিছোঁ আপোনালোকে নিজৰ নিজৰ দলৰ শাসিত ৰাজ্যসমূহত গৈ চাওক তাতে কি অৱস্থা হৈছে মোৰ হাতত ৰাজস্থান চৰকাৰ এখন লিষ্ট আছে মোৰ হাতত ৰাজস্থান চৰকাৰ এখন লিষ্ট আছে এইখন মই আপোনালোকৰ যোগেদি সন্মানীয় ভূপেন বৰা ডাঙৰীয়ালৈকে প্ৰেৰণ কৰিম তাতে কৰ আছেনে নাই তাতে মানুহৰ ওপৰত কেনেকৈ প্ৰায় তিনিশটা তিনিশটা বিভিন্ন ব্যৱস্থাৰ কাৰণে কেনেকৈ এশ টকাৰ পৰা দুশ টকা সংগ্ৰহ কৰিছে কংগ্ৰেছ চৰকাৰে কংগ্ৰেছ দলৰ চৰকাৰে সেই কথা ভূপেন বৰা ডাঙৰীয়া জানেনে নাজানে যদি জানে তেখেতৰ চৰকাৰ তেখেতলোকৰ চৰকাৰে ভুল কৰিছে আৰু আমি ক্ষমা খুজিছো তেওঁলোকে ক্ষমা খুজিছো বুলি অসমৰ ৰাইজক ক্ষমা খোজক তেওঁলোকে ভুল কৰা বুলি মই আপোনালোকক এই লিষ্টখন দেখাম এখন ই মিত্ৰ চাৰ্কুলাৰ পঁয়ত্ৰিছ ৰাজস্থান গভমেণ্টৰ দুহেজাৰ বিশ চনৰ এক ছেপ্তেম্বৰত প্ৰকাশিত এখন ডকুমেণ্ট এখন চাৰ্কুলাৰ আৰু ইয়াতে বিভিন্ন প্ৰায় তিনিশটা বিভিন্ন কাৰণৰ বিভিন্ন ব্যৱস্থাৰ কাৰণে পঞ্চাছ টকাৰ পৰা এশ টকাৰ পৰা দুশ টকা কৰ লোৱাৰ ব্যৱস্থা কৰিছে ৰাজস্থান চৰকাৰে তিনিশটা ব্যৱস্থা মানে তিনিশটা বিভিন্ন কাৰণত তাৰে এটা মই আপোনালোকক কৈছোঁ প্ৰিণ্ট আউট চাৰ্টিফিকেট অফ ডকুমেণ্ট অন পি ভি চি কাৰ্ড থাৰ্টি ৰুপিজ প্ৰিণ্ট আউট অফি ডিজিটেলি চাইন চাৰ্টিফিকেট চাছ এজ বনাফাইড কাষ্ট ছলভেঞ্চি মাইনৰিটি এটছেট্ৰা অন গভমেণ্ট এপ্ৰুভ প্ৰি প্ৰিণ্টেড ষ্টেচনাৰী টুৱেণ্টি ৰুপিজ চাৰ্টিফিকেট এখন লওঁতে তেওঁলোকে ত্ৰিছ টকা বিছ টকা দহ টকা লয় প্ৰভাইডিং প্ৰিণ্ট আউট অন ওৱান চাইড এ ফ'ৰ চিট এইখন দহ টকা চাওক মই আপোনালোকক এখন গোটেইখিনি আপোনালোকক মই দিওঁ দিম এখন এখন চাৰ্টিফিকেটৰ কাৰণে প্ৰায় তিনিশ আছে তিনিশটো মই কোৱা সম্ভৱ নহয় মই ত্ৰিছটামান ক'বলৈকে চেষ্টা কৰিম এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ কথা মই কওঁ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত এপ্লিকেশ্যন ফৰ ৰিনিৱেল অৱ ডাৰ্ছ লাইচেঞ্চ ফৰ ছিড তাতে লৈ পঞ্চাছ টকা তাতে লৈ পঞ্চাছ টকা এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ অন্য এটা ব্যৱস্থা এপ্লিকেশ্যন টু অপটেইন ডিলাৰ্ছ লাইচেন্স ফৰ চিড নিউ এইটো হ'ল পঞ্চাছ টকা তাৰপাছত আকৌ চাব এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰে এপ্লিকেশ্যন ফৰ গ্ৰাণ্ট অৱ লাইচেন্স টু চেল ষ্টক এগ্জিবিউট ফৰ চেল অৰ ডিষ্ট্ৰিবিউট ইনচেক্টিচাইড এইটো হ'ল পঞ্চাছ টকা এপ্লিকেশ্যন ফৰ ইনপুট লাইচেঞ্চ ফৰ চেলিং ফাৰ্টিলাইজাৰ হলছেলাৰ পঞ্চাছ টকা মানে প্ৰত্যেকখন এপ্লিকেশ্যনত এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ বিভিন্ন এপ্লিকেশ্যনৰ কাৰণে পঞ্চাছ টকা দিব লগা হয় এপ্লিকেশ্যন অন অপটেইনিং এ চাৰ্টিফিকেট অফ মেনুফেক্সাৰ অব ফিজিকেল অৰ গ্ৰেনুলেটেড মিক্সাৰ অৰ ফাৰ্টিলাইজাৰ অ'ৰ অৰ্গেনিক ফাৰ্টিলাইজাৰ অ বায়'ফাৰ্টিলাইজাৰ পঞ্চাছ টকা মানে বিভিন্ন এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ প্ৰায় কেইটা আছে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ চৌব্বিছটা চৌব্বিছটা বিভিন্ন ব্যৱস্থাৰ বাবে এপ্লিকেশ্যন কৰিলে ৰাজস্থান চৰকাৰত ৰাজস্থান ৰাজ্যত পঞ্চাছ টকাকৈ দিব লাগে তাৰপাছত ডিপাৰ্টমেণ্ট অফ ফুড এণ্ড চিভিল ছাপ্লাইজ ৰেচন কাৰ্ড এড নেম ডিলেচন অফ নেম কাৰেকশ্যন তাত দিব লাগে পঞ্চাছ টকা এইখন মোৰ ডকুমেণ্ট আছে তাৰপাছত ৰেচন কাৰ্ড কেঞ্চেলেশ্যন ফৰ্ম তাত লাগে পঞ্চাছ টকা লেবাৰ ডিপাৰ্টমেণ্ট লেবাৰ এপ্লাই ফৰ স্কীম ফৰ্ম ফিলিম পঞ্চাছ টকা তাৰপাছত লেবাৰ এপ্লিকেশ্যন ফৰ্ম ফৰ ৰেজিষ্ট্ৰেশ্যন এজ এন আনঅৰ্গেনাইজ ৱৰ্কাৰ পঞ্চাছ টকা চ' এইখিনি চাওক তাৰপাছত মই চাওঁ লেবাৰ ডিপাৰ্টমেণ্টৰ আৰু আছে গোটেইখিনি ক'বলৈকে আপোনালোকৰ সময় নষ্ট কৰিব খোজা নাই তাৰপাছত কৈছোঁ লেবাৰ ৰিনুৱেল ফাৰ্ম ফিলিং ৰাজস্থান ছবছ এণ্ড কমাৰ্চিয়েল এষ্টাব্লিছমেণ্ট এক্ট নাইনটিন ফিফটি এইট পঞ্চাছ টকা ত' ক'লো নহয় তিনিশটা প্ৰায় বিভিন্ন কামৰ কাৰণে ৰাজস্থান চৰকাৰে পঞ্চাছ টকা এশ টকা দুশ টকা মানুহৰ পৰা কৰ লয় এইটো আমাৰ কংগ্ৰেছ দলৰ নেতৃবৃন্দক অনুৰোধ কৰিছোঁ আপোনালোকৰ যদি নিম্নতম সন্মান আছে লাজ আছে আপোনালোকে গৈ কওক অসমৰ ৰাইজক কওক ৰাজস্থানত লোৱাটো ভুল আমি ভুল কৰিছিলোঁ